আমি ওলাই আহিলোঁ নিতুলৰ ঘৰত যাওঁ বুলি। এতিয়া ৰখি আছোঁ প্ৰশান্তি পাটকাই ওচৰত। লগত আছে লক্ষীচন্দ্ৰ আৰু পিছফালে আছে আমাৰ দীপমণি ঢুলীয়া। বলক আমি আৰম্ভ কৰোঁ। এটা ব্লগ বনাইছে ইউটিউব চেনেলত দিব চাগে, দিবা ইউটিউবত দিবা, আপোনালোকে চেনেল ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। আমি এতিয়া ধুনীয়া এটা পৰিৱেশত আছোঁ ভাইটি নিতুলৰ ঘৰত। ধুনীয়া চাংঘৰ লগত আছে কুবলেণ্ডৰ বাহুবলী লক্ষী, ভাল গায় বাৰু। আমি গোটেইখিনি একেলগে বহি আছোঁ আৰু ইয়াতে মাছৰ পৰখ চাইছে। আমাৰ লগত আছে চিন্ময় কঁঠাল, ইয়াৰ নামটো কঁঠাল বুলি ব্লগত পপুলাৰ কৰি দিছোঁ। দীপ দেই ভাল বুলিয়ে। এইটো আছে আমাৰ মৰমৰ মনটো, ই ৰজনীকান্তৰ জোঁৱাই। ৱাই দি স্কলাৰ মেলি দি চেহেৰাটো চাই ল'ব পাৰে আপোনালোকে একেই। আৰু এইফালে আছে যোনে ব্লগ কৰিছে, মুখত দেখাই দিয়া, সঞ্জয় সিংহা। এয়া সঞ্জয় সিংহানিয়া আছে আমাৰ মাজত, দেখাই দিয়া সঞ্জয় সিংহানিয়া। আপোনালোকে চাইছে চাগে এখন গজনী চাইছে, গজনী সঞ্জয় সিংহানিয়া দেই। আমাৰ মাজত লক্ষী আছে, নতুন প্ৰথম ব্লগ বুলি লক্ষী এটা গান গাই দিব। এটা অকণমান গুণগুণাই দিয়ে, নাগাওঁ বুলি লাষ্ট কৰি যাব নালাগে, গাবগৈ এটা গুণগাই দিয়ে, গুণগাই দিয়ে প্ৰথম ব্লগ বুলি। নিতুলদাধৰা চৰ্বত নেমু চৰ্বত বনাই গৰমৰ দিনত নেমু চৰবত নিতুলৰ ঘৰত, হয়নে নহয়? গৰমৰ দিনত নেমু চৰবত নিতুলৰ ঘৰত আমি খাওঁ। নিতুলদাধৰা চৰ্বত নেমু চৰবত বনাই গৰমৰ দিনত নেমু চৰবত নিতুলৰ ঘৰত, হয়নে নহয়? গৰমৰ দিনত নেমু চৰবত নিতুলৰ ঘৰত আমি খাওঁ। 1 2 3 গো। বুকুৰে মাজতে বিৰিতিৰে গান আহনা কাষৰে ঢাকিলা জহিমান, বুকুৰে মাজতে বিৰিতিৰে গান আহনা কাষৰে ঢাকিলা জহিমান, শীতানৰ কাষতে বহিবা, চকুতে চকু থৈ হাঁহিবা, মোৰে প্ৰাণ মোৰে জান, মোৰে প্ৰাণ মোৰে জান, চকুৰে তেনেকে নাচাবা, বুকুৰে বহিব নোৱাৰাকে, মোৰে জান মোৰে প্ৰাণ মোৰে প্ৰাণ মোৰে জান। এই বহুতকে সঞ্জয় সিংহানিয়া মোক গাবলৈ কৈ আছে, এটা ৰিকুৱেষ্ট কৰিছোঁ, প্ৰথম ব্লগ বুলি এটা অকণমান গাই দিছোঁ। মোৰ নিজৰ খুব ভাল লগা নিজৰ এটা কম্প'জিশ্যন, মোৰ খুব নিজৰে ভাল লাগে গানটো, আৰু আপোনালোকে বহুত মৰমো দিছে। অকণমান গান গাই দিম ন। চকুলোৱে নাজানে কান্দে কিয় নিৰলে, বুকুখন দহে সঘনে, জোনাকতো আউখি নামে,
চুপি কান্দো নিৰলে জানো জানো জোন বেলি দিলে চাই দিনবোৰ বাগৰি যায় তোমাৰে মৰমে মোক সদায় কন্দুৱাই আকাশলে চোৱা নাই আজি জোনে নুমলাই দি থকা যি ধুমুহাই দিলে উৰুৱাই জানো জানো মনত পইচা আৰু এতিয়া মই গালোঁ অকণমান প্ৰেম প্ৰেম থকা মোৰ নিজৰ ভাল লগা আপোনজনক মনত পেলাই গান এটা গালোঁ আৰু সেই গানটোৰ পৰা বহুত স্মৃতি আছে এইবোৰ স্মৃতি মনত আহি গৈছে বাৰু আৰু এতিয়া আমাৰ মাজত আকৌ আহি পালেহি এটা বেলেগ প্ৰজাতিৰ ছিংগাৰ ই প্ৰজাতি বুলি ক'ব লাগিব দুৰ্দন্ত গাই বৰ বেলেগ এটা বিহু আহি আৰু বিচাৰিলেও বিচাৰি নাপায় এই গাঁতত থাকে গাঁতৰ পৰা ওলাই আহে কেতিয়াবা কুচিয়াটোতে তেতিয়া মানুহ মাৰি ৰাখিব পাৰিলে ৰাখিব নহ'লে নোৱাৰে পলাই যায় আৰু এইটো হৈছে এইটো দাধৰা নমস্কাৰ আমাৰ ঘৰত আহিছে আজি আমাৰ ঘৰতো ৰাতি হ'লে আন্ধাৰ হয় আমি কাৰ্ফিউ টাইমত অহা নাই আকৌ দেই এইটো লকডাউনৰ আগৰ ভিডিঅ' আকৌ দেই হেৰি কি কৰিব লাগিব এতিয়া আমি এটা গান গুণগুণাব লাগে গান গাব লাগিব ঠিক আছে দিয়া দিয়া কিয় গাই এনেকুৱা জোনে হৈ জ্বলিছ জোন তৰা জোন তৰা মিলনৰ পূৰ্ণিমা তিথি হাঁহি হৈ বিৰিঙিছ জোন তৰা জোন তৰা কবিতা কাহিনী হ'ল লিখনি তোৰে ৰঙা কলি যাদ মদমখিনি আনি মোৰে সৰু কলি যাদ দিবি নাহিছি ভাবিয়েই শেষ নহয় জোন তৰা জোন তৰা আৰুনো কি লিখিম আমাৰ জীৱনী জোনে হৈ জ্বলিছ হৈ যাব আজিলৈ ইমানে ধন্যবাদ দাধৰা ধন্যবাদ নিতুলদাধৰা লকীলে বহুত বহুত ধন্যবাদ আৰু বাকী সঞ্জয় সিংহানিয়া ক'ব এতিয়া গজনী